পাগলা দিয়া নদী চাই আহি পেলাই মই এখন সৰু দোকান এখন পাইছোঁ য'ত কিবা মমো চাওমিন আৰু কিবা পকৰি চকৰি পায়। চাওঁ এবাৰ এক্সপ্ল'ৰ কৰি কি কি পায় ইয়াতে। এইখনে সৰুকৈ এখন দোকান খুলিছে, আগত এইফালে জুহাল বুলি এখন আছে ডাঙৰকৈ ৰেষ্টুৰেণ্ট, যিখনত দাম বহুত বেছি আৰু সেইখনত খাবলৈ নাযাওঁ, ইয়াতে চাওঁ কি আছে এক্সপ্ল'ৰ কৰি। ইয়াতে কিবা কিবি ফুচকা ৰাখি থৈছে এইবোৰ আৰু ভিতৰত আৰু এওঁ চি আই ডি লাভাৰ। তুমি চি আই ডি ভাল পোৱা ন? চি আই ডি বোলে চি আই ডি কি একদম চব এপিছ'ড চোৱা নেকি? পুৰা আগতেই কিমান এপিছ'ড চালা এতিয়ালৈকে? এতিয়ালৈকে মই মোটামুটি 700 চালো। 700 এপিছ'ড চি আই ডিৰ? আমাৰ 700 এপিছ'ড চাইছে। আৰু কি আছে ইয়াতে, মমো চমো আছে নেকি? মমো কিমান প্লেট? মমো প্লেট 20 টকা। আৰু ইয়াৰ চাওমিন এইটো ফ্ৰাই কৰি দিয়া, মমো 20 টকা, চাওমিন কিমান? চাওমিন 30 টকা। 30 টকা। অ'কে, নতুন দোকান বুলি মমোকে খাই দিওঁ ইয়াতে। আৰু দোকানখন বেছি হেৰি আৰু বাঘৰ দোকান, কিন্তু এনেকুৱা দোকানত খুব ভাল লাগে, বেছি ভাল লাগে এনেকুৱা দোকানত। মই বেছি ভাল পাওঁ একদম লাগজাৰিয়াছ ৰেষ্টুৰেণ্টবিলাকত যোৱাতকৈ, এইবিলাকত খাব লাগে ধুনীয়া, এওঁলোকৰো ধুনীয়া ইনকাম হয় আৰু বঢ়িয়া ইয়াত। আৰু মমো খাইছোঁ, এইবোৰ মমো দি দিয়া, 20 টকীয়া মমো খাওঁ কেনেকুৱা লাগে। এইটোৱে মমো, 20 টকীয়া মমো, অলপ পোহৰ কম আছে। এইটোৱে মমো আৰু ট্ৰাই কৰি চাওঁ মমোটো। হাতেদিয়ে মাৰি দিওঁ চামুচ আৰু কোনে লৈ থাকে, অঁ আমি হাতেদিয়ে খোৱা মানুহ। এণ্ড দিছ ইজ দ্য চুপ। চুপটো অলপ কাঢ়াকৈ বনাইছোঁ ন, চুপটো কাঢ়া আছে। মমো খাইটো ভালেই লাগিল। ইয়াত ভাতো পায় বোলে থালি ছিষ্টেমত, এদিন ভাত দুপৰীয়া পায়, ৰাতি নাপায় ভাত, দুপৰীয়া থালি ছিষ্টেমত মাংস দি মাৰিম 120 টকা লয়, ধুনীয়াকৈ আহি এদিন ভাত খাম ন, বনাওনে ভাত ধুনীয়াকৈ চালিয়াকৈ ভাত এদিন খাম। আৰু আপোনালোকো আহিব, ভাওঁতে গুচি নাযাব, ইয়াত ৰখি যাব, মমো চমো কিবা কিবি খাই যাব। ইয়াতে ধুনীয়া দোকান এখন নতুনকৈ কৰি বনাইছে, একদম বাঁহৰ বঢ়িয়া দোকান আহি যাব। আৰু দোকানখনৰ লোকেশ্যনটো ক'বলৈ পাহৰিলোঁ, লোকেশ্যনটো আছে আপুনি পহুৱা ৰিজৰ্ট পাৰ হৈ আহি পেলাই যিটো টাৰ্ণ লয়, সেই টাৰ্ণ লৈ আহি আগত জুহাল পায়, জুহাল নাপাওঁতে তাৰমানে এইখন দোকান নতুনকৈ খুলিছে, সেইটো এড্ৰেছটো দি দিলোঁ আপোনালোকক।